Please subscribe Solute Thangama and don't forget to press the bell icon below. মাল তো মাই বলে লৈছহে, আহিলেই নহয় ফোনটো। তাৰপিছতে কি কৰিবি, মাল দুইফালে মাৰিও আছ আৰু ইফালে কৈও আছ। নমস্কাৰ, মোৰ নাম ত্ৰিদীপ লাহন আৰু আপোনালোকে চাই আছে অসমৰ আটাইতকৈ জনপ্ৰিয় চেনেল জলিউড হাংগামা। আৰু আপোনালোকে এই চেনেলটো লাইক কৰক, ছাবস্ক্ৰাইব কৰক আৰু এই ছাইডত যে আছে বেলটো, এইটো ক্লিক কৰক, তেতিয়া আপোনালোকে নতুন নতুন আপডেটবিলাক পাই থাকিব। এতিয়া ত্ৰিদীপদা, মই জানিব বিচাৰিম আপোনাৰ পাঁচটা ভাল গুণ আৰু পাঁচটা বেয়া গুণ নিজে যদি চইচ কৰে। পাঁচটা ভাল গুণৰ ভিতৰত মই হাঁহি ভাল পাওঁ, মোৰ ধৈৰ্য আছে আৰু মোৰ মানে ইম'শ্যনটো বহুত বেছি এক্টিভ হয়, মোৰ হঠাতে বেয়া লাগে। আৰু কেইটা হ'ল? তিনিটা, আৰু দুটা আছেই মানে। তো কাজিয়া কৰি বেয়া পাওঁ, আৰু আনক আনৰ কাৰণে সময় দি ভাল পাওঁ, আনক সহায় কৰি ভাল পাওঁ। আনক সহায় কৰি ভাল লাগে আৰু যোনকেইটা গুণ গৈছে খুবেই ভাল লাগিল শুনি, আৰু এনেকুৱাই হ'ব লাগে আচলতে। হয়, কিন্তু কিছুমানৰ থাকে কিছুমান বেয়া গুণ, হ'লেও আপোনাৰ কম দেখিলেও ভাল লাগিল। বেয়া গুণো আছে, নথকা নহয়। এটা শুনিব বিচাৰিম। বেয়া গুণ বহুত দেৰি দেৰিকৈ ঘৰত সোমাওঁ, ৰাতি ৰাতিকৈ ঘৰত সোমাওঁ, আৰু কিয় হোৱা নাই কিয় নহ'ব এনেই মানে নিজে লাজত পৰিলোঁ, সেইটোত লাগি থকাটো মোৰ এটা অভ্যাস। সেইটো কোনোবাই যদি ভাল গুণ বুলি কয় সেইটো মই নাজানো, কিন্তু মই জানো সেইটো মোৰ বেয়া গুণ। চ' সেইটোৱে এতিয়া মই জানিব বিচাৰিম, বৰ্তমান আপুনি ছ'চিয়েল মিডিয়া কিহত এক্টিভ? ছ'চিয়েল মিডিয়া ফেচবুকত মাজে মাজে আহোঁ, ছ'চিয়েল মিডিয়াত মই সিমান বেছি এক্টিভো নহয় ক'বলৈ গ'লে, মানে ফেচবুকত আহোঁ, ইনষ্টাত আহোঁ, ত' আৰু হোৱাটছএপত থাকোঁ বাৰু, প্ৰায়ে থাকোঁ, কিন্তু চবতে মই সিমান বেছি এক্টিভ নহয়, কাৰণ তেনেকৈ সময়ো দি থাকিবলৈ বেয়া লাগে আৰু বহুতে দুখো কৰে মোলৈ, কোনোবাই মেছেজ চেছেজ দিলে, এই আপোনাৰ ইমান লেবেল, এইবোৰ ৰিপ্লাই এটা দিব নোৱাৰে নেকি, এনেকুৱা এনেকুৱা কথা। কিন্তু মই তেওঁলোকক পৰাপক্ষত মই ৰিপ্লাই দিওঁ, আৰু ৰিপ্লাই দিয়াৰ পাছতো কিছুমানে গালি পায় নহয়, তেতিয়া মনটো বেয়া লাগে। আছে আমি এই ভিডিঅ'টো যে কৰি আছোঁ, ভিডিঅ'টোতে ডিছলাইক মাৰি বেয়া কমেণ্ট কৰা মানুহ আছে, একো নাই, সকলোৱে নিজৰ নিজৰ মেণ্টেলিটি, ভাল পাবই লাগিব বুলি কোনো কথা নাই, আজি মোৰ অভিনয় ভাল পাবই লাগিব বুলি কোনো কথা নাই, বা আজি যিকোনো সেইটো মানুহৰ ভাল বেয়া সকলো নিজস্ব স্বাধীনতা হয়। হয়, চ' সেইটো হয়, সেইটো মই জানিব বিচাৰিম। আৰু ইউটিউব চাই আৰু লগতে কি কৰে ইউটিউবৰ? ইউটিউবৰ পৰা মোৰ ইউটিউব আৰু গুগল মোৰ কাৰণে ৰুজি ৰুটিৰ নিচিনা হয়। একচুৱেলি মই যিহেতু স্ক্ৰিপ্টৰ লগত জড়িত যদিও মোক মোৰ বিভিন্ন নলেজ মই মানে কালেক্ট কৰি ভাল পাওঁ, তো সেইটো ক্ষেত্ৰত মোক ইউটিউব আৰু গুগলে মানে বহুত বেছি হেল্প কৰে। আৰু মই ইউটিউবতে ৰাতি ৰাতি বহুতবিলাক মানে তেনেকৈ চাৰ্চ কৰি থাকোঁ, গুগলতো চাৰ্চ কৰি থাকোঁ, কিবা এটা নতুন বস্তু শিকিবলৈ পালে বা কোনোবা এটা নতুন বস্তুৰ বিষয়ে জানিবলৈ পালে ভাল লাগে, তো এইটো ক্ষেত্ৰত মই তেনেকৈ ইউটিলাইজ কৰোঁ বুলি ভাবোঁ। কাম থাকিলে চাৰে চাৰিটা পাঁচটাত সোনকালে ৰাতিপুৱা, আৰু যদি কাম নাথাকে তেতিয়াহ'লে নটা বাজে। শুই ভাল পায় নে? শুই দিনত শুই বেয়া পাওঁ মই, ৰাতি শুই ভাল পাওঁ, ৰাতি অলপ মানে একো ডিষ্টাৰ্বেঞ্চ নথকাকৈ শুবলৈ পালে ভাল লাগে। আৰু দিনতহে বেয়া পায়? দিনত শুই বেয়া লাগে, দিনত সেইকাৰণে মই যদি এনেই থাকোঁ তেতিয়া টিভিত বা মোবাইলতে হ'লেও চিনেমা চাই থাকোঁ, আৰু কেতিয়াবা ৰাতিও চিনেমা চাই চাই শুই যাওঁ, এনেকুৱা হয়। চিনেমা চাইছে? হয়। চ' অসমীয়া চিনেমা বেছি চাই নে হিন্দী চাই? তেনেকুৱা একো নাই, অসমীয়া হিন্দী বুলি কথা নাই, মই চব ভাষাৰে চিনেমা চাওঁ, অসমীয়া হিন্দী ইংৰাজী তামিল তেলেগু কোৰিয়ান চাইনিজ ইটালিয়ান যিকোনো মই চিনেমা চাওঁ, আৰু মোৰ হাৰ্ড ড্ৰাইভত যিকোনো ভাষাৰ চিনেমাও আছে তেনেকৈ চাওঁ, আৰু এনেকুৱাও নহয় যে মই এবাৰ চোৱাৰ পাছত আকৌ নাচাওঁ, ভাল লগা চিনেমাখন মই বাৰে প্ৰতি চাই থাকোঁ তেনেকুৱা। হয়,
এতিয়া জানিব বিচাৰিম, ঠাণ্ডা দিন ভাল লাগে নে গৰম দিন ভাল লাগে? ঠাণ্ডা দিন ভাল লাগে, ঠাণ্ডা দিন বহুত ভাল পাওঁ মই। ঠাণ্ডা দিন কেলৈ ভাল লাগে বাৰু? বেছি বেছি কাপোৰ পিন্ধিব পাৰি, কাণ মোৰ চব ঢাকি ল'ব পাৰি, ভাল লাগে ঠাণ্ডা দিন। আৰু ঠাণ্ডা ঠাণ্ডা ফিলটো আহে আৰু কাপোৰ কানি পিন্ধি লোৱাৰ পাছত গৰম গৰম ফিলটো পাওঁ, এই ভাল লাগে ঠাণ্ডা দিন। গৰমত গোটেই গা চাবিলাকত ঘামে, গেন্দি চেন্দি লাগি ধৰে, অশান্তি, গা গোন্ধাই। ঠাণ্ডা দিন ভাল লাগে, ভাল লাগে।